Hey guys, কি খবৰ আপোনালোকৰ সকলোৰে? তো আশা কৰো মই সকলোৰে ভালে, তো মোৰো মোটামুটি ভালে, কিন্তু অলপমান মানে জ্বৰ চৰ্দি এনেকুৱা ভাৱ হৈ আছে। তো তথাপিতো পূজা চাব যাই আছোঁ, কালী পূজা চাব যাই আছোঁ। তো চম্পক আমি ক'ত পূজা চাবলৈ মানে মানে মোৰ লগত চম্পক আছে, চম্পক ক'ত যাওঁ আমি? বালি তো গব্ৰতাল বালি। তো গাইজ মানে মোটামুটি বহুত ঠাণ্ডা হৈছে ৰাতি, মানে ৰাতি গাড়ীত অহাটো সেনেহেনে হৈছে আৰু। তো আমি বৰ্তমান আহি পাইছোঁ মানে টিহু, টিহু পাওঁ নাই পাম আৰু, মোটামুটি আৰু 1 কিলোমিটাৰমান বাকী আছে টিহু পাম আৰু। তো গাইজ টিহু আহি পালোঁ, মানে নলবাৰী ডিষ্ট্ৰিক্ট পালোঁ আহি। তো ইভাগে আৰু বা কিমান দূৰ মই নাহিছিলোঁ, মই আহিও পৰা নাই ইয়াতে পূজা চূজা চাবা গোবৰাজন চৰতাল কাৰণ আহি পোৱা নাই মই। তো চন্দ্ৰ ভাই আহি থাকে, মই এইখিনিতে ইণ্ট্ৰটো দিলোঁ, আজি ইণ্ট্ৰটো দি আনিছিলোঁ। তো হাই এভৰিৱান, স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ' লৈ। আজি ৰাস্তা ৰাস্তা তো গাইজ পূজাৰ খোলা আহি পালোঁ। তো আহোঁতে মই কি পাগল কৰি দিছে, মানে বাপৰে বাপ কি পাগলৰ নিচিনা গাড়ী চলাই, কি পাগলৰ নিচিনা গাড়ী চলাই, বাপৰে বাপ মোক পাগল কৰি দিছে মানে আজি। তো দোকান চোকান পুৰা ৰাস্তাতে দি দিছে। কালী পূজার মেইন মন্দিরটো এটোয়ে, আৰু ইভাগে চলিছে নাগৰ নাম। বাপ ৰে বাপ, নাগৰ নাম চাওঁ মানুহ, মানুহ হৈছে নাগৰ নাম চাওঁ গাইজ। ইভাগে চব বোকা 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 মানুহ চানুহ নাই ইভাগে। তো গাইজ ভাজা খাই লওঁ ৰ'ব, ভাজা খাই লওঁ, পূজা বুলি কিনো খাম, ভাজাই খাওঁ আৰু। তো গাইজ পূজা চাই আমি ওলাই আহিলোঁ, মানুহ বেছি নাই আৰু বোকা হৈছে ধুনীয়া, সেইকাৰণে আমি ইয়াতে বেছি টাইম নাথাকিলোঁ। তো এতিয়া ঘৰকে যাম, ঠাণ্ডাও আছে বহুত, যাওঁতে নহ'লে বহুত ঠাণ্ডা পাম। তো ঘৰতে যাম এতিয়া, এইভাগে ঘৰত যদি কিবা কিবি লৈ ল'লোঁ আৰু এতিয়া যাবহে লাগে আৰু। তো গাইজ আমি পূজাৰ ঘৰৰ পৰা হ'লে সেই এতিয়া আমি টিহু পাহৰি আহিলোঁ। তো টিহু পাহৰি এতিয়া আমি ঘৰে পাম, মোটামুটি বেছি দূৰ নাই আৰু, 5 কিলোমিটাৰমান আছে ঘৰকলৈকে। তো ঠাণ্ডা বহুত, কুঁৱলী বিৰাট বহুত কুঁৱলী পৰি আছে, ঠাণ্ডাত গাড়ী চাড়ি চলবা। তো আজি ভিডিঅ'টো মানে শেষ কৰি দিওঁ, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি মোৰ চাইডত নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি থ'ব, আৰু লগতে থকা বেল আইকনটো অল কৰি থ'ব। গাইজ বঢ়িয়াকৈ ঘৰ আহি পালোঁ, জিলাপি কাটা নেকি খৰমা এগিলাখান চব লৈ আহিলোঁ। ঠাণ্ডা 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 ঠাণ্ডা, চম্পকে মোক থৈ গ'ল।